Halo? Halo? Oh. Mana mau kau hidup bisa ibu anak saya tuh? Rumah lo kau ini kunduk lagi kau isi tuh, suasun? Last class up? Dua poin tuh kayak nomor berapa sih tuh? Ronik? Ilham apa lagi? Dia bar nomor berapa sih pak? Cuma lo kayak rasionalis kuih rasional nomor lo? Kiri saya P plus IQ ini juga lu gimana? Alpha plus I Alpha minus I Degi sana yang kedua kita cuma lagi rasionalis kok itu Alpha minus I sana itu jadi ada kami alfa plus saya di boleh gimana? A square plus B square plus 2 into alfa into I alfa square minus I square real part of alphanic part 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 kuyo saya dong tuh deki sana pasti lu langsung nih kan so horit padira na horit eti aswal bahote real part ki ase bastob part ki ase tumare p ase na aur q man hol twice alpha alpha square plus 1 dekhe sare ya pada surah dan level saya dia sama guru alfa ki unik na ha
alpha human human 2 alpha by alpha square plus 1 মানে 2 alpha square by alpha square plus 1 আর রাইট হ্যান্ড সাইডে দিছে কি 1 plus p 1 plus alpha square minus 1 by alpha square plus 1 দেখি জানে আ তোমালোকে আলফা কিউ দিছে হয় না কিউ মান মান 2 আলফা বাই আলফা স্কয়ার প্লাস 1 পাইছিল না আলফা ইন 2 আলফা কইলে কি পাও 2 আলফা স্কয়ার বাই আলফা স্কয়ার প্লাস 1 আর 1 প্লাস পি দু ম কইলে 1 প্লাস আলফা স্কয়ার মাইনাস 1 বাই আলফা স্কয়ার প্লাস 1 লখা গুলো আর 1 আর লখ কি থাকে 1 এটা থাকে দেখো লেফট হ্যান্ড সাইড ইজ ইকুয়াল টু রাইট হ্যান্ড সাইড পাতিবা বলগো বলগো দেখি বুঝি পাইছ না তারপরে যারা হল না বাকি তারপরে 12 নম্বরটা পাতিবা বাৰ নম্বৰটো কি দিছে x plus iy is equal to কিমান দিছে a plus ib whole square এটা তোমালোকে কোৱাচোন x minus iy মানে কি হ'ব নহয় a minus ib whole square সংযুগ্ম হয় আমার x plus i y দিগুলো পাতিছিল কি a plus i b হয় না কোশ্চেন আছে রনিক x plus i y মান কি দিছে a plus i b হোল স্কয়ার দিছে না তাহলে x minus i y মান কি কি হব a minus i b হোল স্কয়ার বললে বুঝি পালা না এটা 1 ইন্টু 2 কইলে ইকুয়েশন নাম্বার 1 দিবা এটা ইকুয়েশন নাম্বার 2 1 ইন্টু 2 x প্লাস আই ওয়াই x মাইনাস আই ওয়াই ইজ ইকুয়াল টু এ প্লাস আই বি এ মাইনাস আই বি হোল স্কোয়ার এক্স স্কোয়ার প্লাস ওয়াই স্কোয়ার ইজ ইকুয়াল টু এ স্কোয়ার প্লাস বি স্কোয়ার দেখি জানা বোর্ডখন বুঝি পালা নাই চাইলে অঙ্কটো প্রথম অঙ্কটো বুঝি পালা নাই খুলি চোৱা হয়েছে না
Batilana. Gol. Boy dulu lah na. Boleh. Buji pala na yang perlu. Mana amar x plus i y man a plus i b di sana. Question dulu. Jadi ada x minus i y man dia boh. A minus i b whole square. Jadi ada dua poin kau dalam ini. Itu a square minus b square pulang b x square plus y square pun, atau a square plus b square whole square. Cuma lagi dia 2.5 bulua, atau 2.3. Mau dos number kita mau kuli mau ada di dim cuma lagi share lagi. Kan dua teman di kalau boh, udah mau Koefisien yar x lawan yar real part equal apa dene ke hobo sob equal. Etia sailo tumal log ek number ki dise. Three minus two itu ki koi dise. Yar real part bastab par angka kundu. Aro kalpanik angka minus 2 ayo na hai eta class 9 ote graphot konnek jamitit bohai sila monot ase na eto koitu bohai dibo lage gote kon tumaloke bohai diba 1 2 3 3 aro minus 2 itu hot argon semua dulu. Buji balane argon semua dulu mana ki plus 9 udah koordinat jam ini bintu buka pas sila. Buji balane plus 9 udah ini point buka pas sila na. Itu ya real part itu bohibo kotha x man aro i thoka man tu bohibo y man bolne buji pala na baki gurela homework thakil kan tumaloko second side ba prothome into koi loba Indu kalau kalau kayak enaknya 3 minus 2 ada per coba bunyi pun nggak boleh. Bujuk biasa nih, poli. Bah, jadi bintu apa enaknya bahaya nih bay, itu agam semua dulu. Itu yang dua nomor. Dua nomor bintu apa tiba? Di nomor apa dah? D. Ikita khawat ya. Kiri saya angka itu. 3 plus 4i divided by. five plus 12i. Itu cuma lagi harap pun kuih juga. A square minus B square. Itu lagi buji balanya naik apa di luar.
Palana bunyi. Hah? Yatia sefait. Tahu kisin. Kori. Plus, jangan minus ini juga boleh jangan tulah boy. Orang kuih mekon kuih mau deh. Ya plus saja kami kiri kuih boleh ibu. Minus saja. Tolong tuh minus 20 kok kita boleh. Aku bawa deh juga itu. Jadi punya angkanya dua kali gimana bu? 63 minus 69. 25 plus 144. Pati dua ekon. Dolar itu ya, suka mainan bisnis gua kok. Udah tuh mau main kamu naik. Asal lagi. Roni. Itu lagi, ya rasko lagi naik itu gimana buza asal lagi. Polku. Pori. Itu tumi agak rasa duta menahan naik saja. Orang saya lupa deh. Tolong tuh esko mana bisko pemain beri sih. Aku pun tak ibu esnya naik. Itu lagi agak angkoi. Itu ya saya lupa. Ya real patrol Eman. Mana Eman baru 60 by 169. आप बीमार बालू बीमार माइनस 16 बाय 169 मापांग को बोली करे मॉडुलस सिन वो है रूट बार ए स्क्वायर प्लस बी स्क्वायर ये दोनों उत्तर है Jadi angkara suara. Amar basta mongko kibe silu angkara. Itu hal ema. Aku kalpani angkara. Jadi yang modula. Mapan kau lu apa nih? Modula subject. Road over A square plus B square. Mau tak gimana kata ya? Mapangko dua mana g modulus of a square plus b square. Tumara manita calculation koi dile hol. Buji pala nai nai kiba ase. Patilua. Aku ini kuat naik nih kini. Yo, iman lah lah itu kita. Ayah, bisa kau nilai nih tuh.
তোমালোক কাইলৈ ক্লাছ কৰিম দেই মই আজি টাইমতে কৰিম কাৰণ তাৰ আগত হ'লে কলকো বায়েকৰ ক্লাছ থাকে মানে নহ'লে মই এটামত কৰিব পাৰিলোহেঁতেন তাৰ ক্লাছ থাকে যেতিয়া মই 3টা বজাতে কৰিম পাৰিবা নহয় 3টা বজাত তোৰ কাৰোবাৰ প্ৰব্লেম আছে নেকি অঁ 3টা বজাতে কৰিম 3টা বজাত কৰিম বাৰু কাইলৈ আৰু দুটামান কৰাই দিম মই আজি ইয়াত ফ্ৰণ্ট কেমেৰা বেক কেমেৰা ওলাই নেকি ৰণিক বেক কেমেৰা আছে হা ন ফ্ৰণ্ট কেমেৰাটোহে দেখি আছো বেক কেমেৰা দেখা নাই আছে ন ভিডিঅ'টোৰ লগত আজি চাই ল'ম বাৰু মানে এতিয়া ফ্ৰণ্ট কেমেৰাহঁত মই শ্বেয়াৰ মানে বেক কেমেৰাহঁত মই শ্বেয়াৰ কৰি দিব পাৰিলোহেঁতেন হোৱাটছএপত আজি মই চাই লৈ নেক্সট ক্লাছত মানে কিছুমান মানে এইবিলাক বুজোৱাৰ পিছত মই শ্বেয়াৰ কৰি দিম বুজি পালা নাই অডিঅ'টোৰ লগত মোৰ ইয়াত আহি আছে অপশ্যন আছে ওপৰত নে তলত কথা কৈছা অডিঅ' ভিডিঅ' নাই এতিয়ালৈকে দেখা নাই অপশ্যন দেখিছো ভিডিঅ' দেখিছো অডিঅ' ভিডিঅ'টো দেখিছো তাৰপিছত ভিডিঅ'ত টিপিলে কি আহিব অ চুইচ আছে তাত দিলে আহে নেকি আহিছে ন অ নাই খুজিব পাৰি ঠিকে আছে দিয়া ভালেই হ'ল বাৰু এতিয়া বাকী 2 নম্বৰকেইটা বাকীকেইটা পাৰিবা নাই তোমালোকে নিজে চোৱা বাৰু নোৱাৰা কিবা আছে নেকি এইকেইটাৰ ভিতৰত কাৰণ তেনেকুৱা অংকটো বহুতকেইটা অংক কৰালো বুজি পাইছেনে কিবা নোৱাৰা আছে নেকি নিজে চোৱাচোন বাৰু প্ৰথম অংকটো চাই লওঁ মই 1 নম্বৰটো বুজাই দিছো এইমান কিমান হ'ব ৰণিক বিমান তেতিয়াহ'লে ডাইৰেক্ট মডুলাছ অফ ডাইলেক্ট্ৰিক স্কোৱাৰ বুজিলেই হ'ল বেলেগ কিটাতো একো নাই সেই 3 নম্বৰ ইটো কৰি ল'ব লাগে 4 নম্বৰ ই নম্বৰটো চোৱা মাইনাছ আছে এইটো কৰি দিম নেকি কাৰণ একে টাইপৰ অংকখিনি মানে লাগি নাথাকো তোমালোকৰ নেক্সট এডভান্স হৈ চাগে মই এইটো চেপ্টাৰ পিছতে ত্ৰিকোণমিতি আৰম্ভ কৰিম বা ত্ৰিকোণমিতি মোৰ হেৰি ভিডিঅ' বনোৱা হৈ আছে মানে যোৱা বছৰে গোটেই চেপ্টাৰটো মই বনাই থৈছো আৰু মই ভিডিঅ'টো দি আছো পাইছা নহয় তোমালোকে চাবা কিবা নুবুজা থাকিলে সুধিবা বুজি পালা নাই বাইদেউটো পঢ়াই আছে মেথছৰ আৰু তাৰ বাদেও মই ভিডিঅ'কেইটা মই চেপ্টাৰ এডিটৰ মই দি যাম
তোমালোকে যদি কিবা তাতো নুবুজা থাকে মূৰ্খ খুলি হবা তোমালোকে। আৰু পঢ়াটো অলপ বহাই দিয়া দেই, তোমালোকৰতো সময় বহুত কম পাবা। এতিয়া চাই লোৱা, দেখিছানে তোমালোকে, এতিয়া মাইনাছ থাকিলে ওৱান বাই হয় নে নহয়? আৰু এইটো মাইনাছ আছে ওৱান বাই হল। আমি এতিয়া ওৱান স্কোৱাৰ প্লাছ আই স্কোৱাৰ, আই স্কোৱাৰ মান কিমান? মাইনাছ ওৱান, আৰু ইটো ক্ষেত্ৰত একেই গ'ল। তাৰপৰা মাইনাছ ওৱান বাই টুৱাইছ বাই প্লাছ ওৱান বাই টুৱাইছ বাই জিৰ' হ'ল নে নাই? এতিয়া এই অংকটোত এ মান কিমান, বি মান? তেতিয়াহ'লে মডুলাছ মডুলাছ অফ জেড মান কিমান হ'ব? জিৰ'। মই উলিওৱা নাই আৰু, কাৰণ এইটো মানে কৰিবলৈওতো প্ৰয়োজন নাই। দেখিছানে তোমালোকে, শ্বেয়াৰ হ'ল নেকি স্ক্ৰীণত বাৰু? মই বাৰু অফ কৰি দিছো শ্বেয়াৰটো। পাতি হল নে? এতিয়া চাই লোৱা, তোমালোকৰ 3 নম্বৰ কুৱেশ্যনটো চোৱা কি দিছে, মই বুজাইহে দিছো তোমালোকে ঘৰত কৰিবা। 3 4 কেইটা 3 নম্বৰটো আমাক কি দিছে, কেইটা বিন্দু দিছে? চোৱা তোমালোকে, 4টা বিন্দু। এই আৰ্গন সমতলখনত বহাবা 4টা বিন্দু। 4টা বিন্দু যোৱাৰ লগে লগে তোমালোকে এটা বৃত্ত আঁকিলে 4টা বিন্দু মাজেদি যাব, বুজি পাইছানে? তোমালোকে স্কেল কাঠ পেঞ্চিল দি জুখি আঁকিব লাগিব, কিন্তু বুজি পালা নাই? জুখি যদি আঁকা তোমালোকৰ গোটেইকেইটা যাব এটা বৃত্তৰ মাজেৰে, হবনে? আৰু 3 লাইনমান থৈ দিবা তোমালোকে কৰি লৈ অংকটো কি হবে চোৱাচোন। তোমালোকক বিন্দু কেইটা অকেখিনি হয়নে সুধিছে, তাৰপিছত দিছে যে সেই বৃত্তটোক ব্যাসাৰ্ধ ওলোৱা, ব্যাসাৰ্ধটো মই উলিয়াই দিম, হব?
চাৰি নম্বৰটো চোৱা, কেইটা বিন্দু দিছে? তিনটা বিন্দু যেতিয়া বহাবা এডাল ৰেখা মাজেদি যাব জইন কৰাৰ লগে লগে, তেতিয়াহ'লে একেৰেখীয় হ'ব নহয়? চাৰি নম্বৰ মূল বিন্দু যাব মানে কেন্দ্ৰৰ মাজেৰে যাব, ও মাজেদি, বুজি পালানে? বলকু বলকু, তোমালোকে চিত্ৰকেইটা কাঠ পেঞ্চিল স্কেলৰ জোখেদি জোখেদি আঁকিব লাগিব, কাৰণ মই ইয়াত আঁকিব নোৱাৰো। তোমালোকৰ মূল বিন্দু মাজেৰে যোৱা মানে কি, কেন্দ্ৰৰ মাজেদি যাব লাগিব নালাগে? মূল বিন্দু স্থানাংক কিমান আছিল ক্লাছ নাইনত পাইছিলা নহয়? এইটোৱেই। আৰু চাৰি নম্বৰো দিছে এক এক থিয় দুই বিটো হৰি চিটো বিটো হৰি একে এইটো হৰি, বুজি পালানে? নে কিবা আছে কাৰোবাৰ? সৌৰভ, অঁ কিবা আছে নেকি এইকেইটা? তিন নম্বৰটো, তোমালোকৰ চাৰিটা বিন্দু আছে নাই? প্ৰথমটো পইণ্ট কি হ'ব, থ্ৰী কমা ফ'ৰ হ'বনে? তাৰপিছতো মাইনাছ থ্ৰী কমা ফ'ৰ, গোটেইকেইটা বিন্দু বহোৱাৰ লগে লগে তুমি কেন্দ্ৰৰ মূল বিন্দুৰ ফুটটো ধৰি তুমি এটা এটা বিন্দুৰ মাজেদি বৃত্তটো অঁকাৰ লগে গোটেই বিন্দুকেইটাৰ মাজেদি যাব, নিজে ওলাব মানে, বুজি পালানে? তুমি যে পইণ্টকেইটা বহাবা, বহোৱাৰ লগে লগে তুমি যে বৃত্তটো আঁকিবা গোটেইকেইটা বিন্দুৰ মাজেদিয়ে যাব, তুমি একো কৰিব নালাগে। এতিয়া বুজি পালা নাই সৌৰভ? নিজে যাবগে, তুমি একো কৰিব নালাগে, খালি বিন্দুকেইটা বহাবা, হল? তেতিয়াহ'লে আজি ক্লাছটো থাকক, ইয়ালৈকে বাকীখিনি যিখিনি হোমৱৰ্ক দিলো গোটেইখিনি কৰি মোক আজি ৰাতিৰ ভিতৰত দি দিবা, হ'বনে? আৰু তোমালোকে এইকেইটা খালি স্কেল কাঠ পেঞ্চিল জুখি লৈ আঁকিবা, আৰু কাইলৈ মই তিনিটা বজাত ক্লাছ কৰিম। পলকুটো তিনিটা প্ৰব্লেম আছে নেকি? নাই নহয়, এটা বজাতহে প্ৰব্লেম আছে ন? অঁ তিনিটা বজাত কৰিম, ঠিকে আছে দিয়া, আজিলৈ ৰাখিছোঁ বাৰু।